নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে ৰিয়েল ফেক্স আছাম বন্ধুসকল আজি লৈ আনিছোঁ তিনিটা অতি গুৰুত্বপূৰ্ণ তথ্য বিশেষকৈ আপোনালোক যিসকল হায়াৰ ছেকেণ্ডেৰী পাছ বা যিসকল গ্ৰেজুৱেট বা গ্ৰেজুৱেচন কমপ্লিট কৰিছে আপোনালোকৰ বাবে এই মুহূৰ্তত এটা অতি সুবৰ্ণ সুযোগ যদি আপোনালোকে পাৰে ডি অ' ডি এল বা কৃষ্ণকান্ত সন্দিকৈ ষ্টেট অ'পেন ইউনিভাৰ্চিটিত আপোনালোকে এডমিশ্যন লৈ ল'ব পাৰে কাৰণ এডমিশ্যন প্ৰক্ৰিয়া আৰম্ভ হৈছে আপোনালোকে কি কি কৰ্চ কৰিব পাৰিব এই ডিচটেঞ্চ ইউনিভাৰ্চিটিসমূহত আৰু লাষ্ট ডেট কেতিয়া এই অনলাইন এপ্লাই মই সকলো তথ্য ক'ম প্ৰথমতে আহিছোঁ আমি ডি অ' ডি এলৰ এডমিশ্যন প্ৰক্ৰিয়া সন্দৰ্ভত ডি অ' ডি এল মানে হৈছে ডাইৰেক্টৰেট অফ অ'পেন এণ্ড ডিচটেঞ্চ লাৰ্ণিং ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু আপোনালোকে ইয়াত চাওক লাষ্ট ডে'ট হৈছে ত্ৰিছ জানুৱাৰী দুহেজাৰ তেইছ আৰু এডমিশ্যন আৰম্ভ হৈ আছে ঊনৈছ ডিচেম্বৰৰ পৰা দুহেজাৰ বাইছ গতিকে আপোনালোকৰ হাতত বেছিদিন নাই আপোনালোকে ত্ৰিছ জানুৱাৰীৰ ভিতৰত এডমিশ্যন ল'ব আৰু ইয়াৰ মাষ্টাৰছ প্ৰগ্ৰেম আছে ইকনমিক্স এডুকেশ্যন ইংলিছ পলিটিকেল ছাইন্স ছ'চিয়লজি এইবিলাক চাৰি হেজাৰ এশ ফাৰ্ষ্ট ছেমিষ্টাৰ সেইদৰে মাষ্টাৰ্ছ প্ৰগ্ৰেম ইন কমাৰ্চতো আপোনালোকে ল'ব পাৰে চাৰি হেজাৰ এশ ফাৰ্ষ্ট ছেমিষ্টাৰ মাষ্টাৰ প্ৰগ্ৰেম ইন মেথমেটিক্স আছে চাৰি হেজাৰ এশ ফাৰ্ষ্ট ছেমিষ্টাৰ আৰু যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ তেওঁলোকে বি এ কৰিব পাৰে যদি জেনেৰেল ক'ৰ্ছ কৰে ঊনৈছশ টকা প্ৰথম ষান্মাসিকৰ কাৰণে আৰু যদি অনাৰ্ছ লৈ কৰে তেন্তে দুহেজাৰ চাৰিশ টকা প্ৰথম ষান্মাসিকৰ কাৰণে আপোনালোকে সেইদৰে বেচেলাৰ অফ কমাৰ্চ বা বি কমো কৰিব পাৰে তাৰো ঊনৈছশ টকা প্ৰথম ষান্মাসিকৰ কাৰণে বি চি এ কৰিব পাৰে প্ৰথম ষান্মাসিকৰ কাৰণে তিনি হেজাৰ চাৰিশ টকা আপোনালোকে অধিক তথ্যৰ বাবে ডব্লিউ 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 ডট ডি অ' ডি এল ডি ইউ ডট ইন তাতো আপোনালোকে যাব পাৰে বা নিৰ্দিষ্ট ষ্টাডি চেণ্টাৰত গৈও আপোনালোকে এডমিশ্যনসমূহ ল'ব পাৰে যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে বা যিসকলে গ্ৰেড ফ'ৰ এক্সাম পাছ কৰিছে আপোনালোকেও কিন্তু গ্ৰেজুৱেশ্যন কৰি থাকিব পাৰিব চাকৰি কৰিলেও আপোনালোকে ডিষ্টেঞ্চত কৰি থাকিব পাৰিব কিয়নো এইকেইখন হৈছে অ'পেন ইউনিভাৰ্চিটি আপোনালোকে কৃষ্ণকান্ত হেণ্ডিক ষ্টেট অ'পেন ইউনিভাৰ্চিটি বা কৃষ্ণকান্ত হাণ্ডিকৰ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় বা ডি অ' ডি এল বা ইগন' য'ৰ পৰাই নকৰক লাগে আজিকালি ৰেগুলাৰ আৰু ডিষ্টেঞ্চ ডিগ্ৰীসমূহ একোৱেই ভেলেণ্ড হয় ইতিমধ্যে ইউ জি চিৰ তৰফৰ পৰা এখন ন'টিছ ওলাইছিলে আৰু তাত স্পষ্টকৈ উল্লেখ আছিলে আপোনালোকে যদি সেই ন'টিছখন দেখা নাই আপোনালোকে ডেছক্ৰিপশ্যনত আমি লিংক দি থৈছোঁ এটা ইউটিউব ভিডিঅ'ৰ সেই ভিডিঅ'টো চাই ল'ব পাৰিব আৰু আপোনালোকে কে কে এইচ এছ অ' ইউৰ পৰাও কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ পৰাও আপোনালোকে বিভিন্ন ধৰণৰ কোৰ্চ কৰিব পাৰে বেচেলৰ ডিগ্ৰী মাষ্টাৰ ডিগ্ৰী যিকোনো কৰিব পাৰে আৰু ইয়াৰ এডমিশ্যন ষ্টাৰ্ট হৈছে পোন্ধৰ জানুৱাৰীৰ পৰা আৰু লাষ্ট ডেট হৈছে দহ ফেব্ৰুৱাৰী দুহেজাৰ তেইছ গতিকে আপোনালোকে যিসকলে গ্ৰেজুৱেচন কৰা নাই বা মাষ্টাৰ ডিগ্ৰী কৰা নাই আপোনালোকে এডমিশ্যনসমূহ লৈ লওক এডমিশ্যন প্ৰক্ৰিয়া চলা পৰ্যন্ত আপোনালোকৰ চাকৰিও হ'বগৈ আৰু আপোনালোকৰ লাহেকৈ চাকৰি পোৱাৰ পিছত আপোনালোকে কৰ্চসমূহো ভালদৰে কৰিব পাৰিব যিসকলে ডিচটেঞ্চত বিভিন্ন ডিগ্ৰী কৰি পাইছে তেওঁলোকে জানে যে ৰেগুলাৰ ডিগ্ৰীতকৈ ডিচটেঞ্চ ডিগ্ৰীসমূহ অলপ পলম হয় সেইবাবে আপোনালোকৰ কোনো অসুবিধা নহয় আপোনালোকে চাকৰিও কৰি থাকিব পাৰিব ভৱিষ্যতে আৰু ডিগ্ৰীসমূহো আপোনালোকে কৰিব পাৰিব আপোনালোকে কে কে এইচ এছ ও ইউত অনলাইনে এডমিশ্যন ল'ব পাৰিব তাৰ বাবে আপোনালোকে ডেছক্ৰিপশ্যনত এটা মই লিংক দি থৈছোঁ সেইটোত গৈ আপোনালোকে অনলাইন এডমিশ্যন কৰি ল'ব পাৰিব আৰু মনৰ ইচ্ছাৰে আপোনালোকে ষ্টাডি চেণ্টাৰো চিলেক্ট কৰি ল'ব পাৰিব বিশেষকৈ হায়াৰ ছেকেণ্ডেৰী পাছ কৰা আমাৰ গ্ৰেড ফ'ৰ প্ৰাৰ্থীসকলে আপোনালোকে ডিচটেঞ্চত গ্ৰেজুৱেচন কৰক ভৱিষ্যতে আপোনালোক আৰু আগবাঢ়ি যাব পাৰিব যিহেতু আজিকালি সকলো ইকুই ভেলেণ্ট হয় এইবাৰ আহিছোঁ দ্বিতীয়টো তথ্য বা দ্বিতীয়টো খবৰ লৈ পৌৰ নগৰ নিকায়ৰ কাম সুচল কৰাৰ লক্ষ্য চৰকাৰে লৈছে তাৰ বাবে অসম নগৰ প্ৰশাসনিক সেৱা গঠন কৰিছে আৰু সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাৰ জৰিয়তেই এ পি এছ চিয়ে বাছনি কৰিব নতুন সেৱাৰ এশ তিনিটা পদৰ বিষয়া গতিকে যিসকলে আপোনালোকে এ পি এছ চিৰ বাবে প্ৰিপেয়েশ্যন কৰি আছে আপোনালোকৰ বাবেও ভাল খবৰ যিসকলে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলে আপোনালোকে এই বছৰ ভালকৈ প্ৰিপেৰেশ্যন কৰক কিয়নো এ পি এছ চিৰ যথেষ্ট সংখ্যক পদৰ লগতে এশ তিনিটা পদো মুকলি হৈছে নগৰ প্ৰশাসনিক সেৱা হিচাপে এই পদসমূহৰ জৰিয়তে নগৰসমূহৰ কামসমূহ অতি সুচাৰুৰূপে সম্পন্ন কৰিবলৈ সক্ষম হ'ব অসম চৰকাৰ এইবাৰ আহিছোঁ আমি তৃতীয়টো খবৰ লৈ যিসকল স্নাতকোত্তৰ অথবা বিজ্ঞান অভিযান্ত্ৰিক শিক্ষাৰ স্নাতক আছে তেওঁলোকৰ বাবে আহিছে এটা সুখবৰ বিশেষকৈ মুখ্যমন্ত্ৰীৰ জলবায়ু সহনশীল গ্ৰাম্য ফেল'শ্বিপ কাৰ্যসূচীৰ অধীনত যিখিনি স্নাতকোত্তৰ অথবা বিজ্ঞান অভিযান্ত্ৰিক শিক্ষাৰ স্নাতক আছে তেওঁলোকৰ বাবে যথেষ্ট এটা সুখবৰ তেওঁলোকৰ কৰিবলগীয়া কাম হৈছে জলবায়ু সহনশীলতাৰ দিশত অধ্যয়ন আৰু আৰ্হি বিকশিত কৰাৰ বাবে এশখন গাঁও তেওঁলোকে বাছনি কৰিব লাগিব আৰু তেওঁলোকৰ ম্যাদ হৈছে তিনিৰ পৰা ছয় মাহ আৰু তেওঁলোকে ফেল'শ্বিপটো পাব জলবায়ু পৰিৱৰ্তন সম্পৰ্কীয় কামত জড়িত থকাৰ বাবে আৰু অন্তিম তাৰিখ হৈছে পঁচিছ জানুৱাৰী দুহেজাৰ তেইছ আৰু আপোনালোকৰ ম্যাদ হৈছে তিনিৰ পৰা ছয় মাহ ফেল'শ্বিপ পাব বিছ হাজাৰ টকাকৈ আৰু অধিক জানিবৰ বাবে আপোনালোকে এ এছ টি ই চি ডট আছাম ডট গভ ইনত আপোনালোকে গৈ চাৰ্চ কৰিব পাৰে ইয়াৰ ওপৰত আপোনালোকে অধিক তথ্য পাব তাতেই যিসকল এই কাম কৰিবৰ বাবে ইচ্ছুক বা যাৰ যোগ্যতা আছে আপোনালোকে এই ৱেবচাইটত গৈ আপোনালোকে ভালদৰে চাৰ্চ কৰি কথাখিনি জানি বুজি লৈ কামখিনি আৰম্ভ কৰক আজি মই এই তিনিটা গুৰুত্বপূৰ্ণ তথ্য আপোনালোকক দিবলৈ চেষ্টা কৰিলোঁ আশা কৰিছোঁ আপোনালোক বহুতো এই তথ্যকেইটাৰ পৰা উপকৃত হ'ল গতিকে বন্ধুসকল যিসকলে আমাৰ চেনেলটো আজি প্ৰথমবাৰৰ বাবে চাই আছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আমি বিভিন্ন ধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনৰ ওপৰত ভিডিঅ' প্ৰস্তুত কৰি থাকোঁ পুনৰ এটা নতুন ইনফৰ্মেটিভ ভিডিঅ'ত আপোনালোকক লগ পাম আজিলৈ এৰিছোঁ ধন্যবাদ